এইকেইটা কথা মন কৰিব আপোনাৰ সৈতে তেওঁ বা তেওঁলোকে এনেকুৱা কৰিছে নেকি নম্বৰ এক আপুনি জমাই আছে তেওঁ মুঠেই হহা নাই দূৰৈত অৱস্থান কৰিছে মানে তেওঁ বেয়া পাইছে আপোনাক বা ভাল পোৱা নাই নম্বৰ দুই কোনোবাই যদি আপোনাক লগ পালেই যাবলৈ অজুহাত উলিয়াই কাম এটা আছে দেই আহি আছোঁ তেতিয়া আপুনি বুজিব তেওঁৰ আপোনাৰ প্ৰতি আগ্ৰহ নাই নম্বৰ তিনি আপোনাক কোনো কথাই নুসুধে পৰিয়ালৰ কথা ব্যক্তিগত খবৰ ভালনে আপুনি কিবা সুধিলেই ফাইন বা য়েছ নত প্ৰায় উত্তৰ তেওঁ দূৰত্ব বিচাৰিছে মানে আপোনাৰ পৰা নম্বৰ চাৰি ঘনে ঘনে যদি চকু ঘূৰাইছে কথা কৈ থাকোঁতেই হাত দুখন ক্ৰছ কৰা ভংগী মাত লৈছে তেতিয়াও আপুনি জানিব যে তেওঁ আপোনাৰ সৈতে কমফৰ্ট জোনত নাই মানে এইকেইটা লক্ষণ দেখুওৱা মানুহৰ আপোনাৰ প্ৰতি বৰ বিশেষ আগ্ৰহ নাই আপুনি কি কৰিব আপুনিও জোৰকৈ তেওঁলোকৰ সৈতে ক্ল'জ হ'বলৈ সময় খৰচ নকৰিব ছ' আপুনি ভালেই থাকক সুস্থ হৈ থাকিব ধন্যবাদ